নমস্কার বন্ধু বান্ধৱী সকল, আপোনালোক পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি এইটো ভিডিঅ'ত আসাম বিএসসি নেশ্যনেল কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম। এইটো বায়'লজিৰ পাৰ্ট হ'ব। যদি আগৰ পাৰ্টবিলাক চাই লোৱা নাই তেনেহ'লে প্লে লিষ্টৰ পৰা চাই ল'ব। আৰু যদি আপোনালোকে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি চাব। আৰু যিকোনো আপডেটৰ বাবে আমাৰ হোৱাটছআপ গ্ৰুপটো জইন হৈ ল'ব। আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব। এতিয়া পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিব লওক। কুৱেশ্যন ওৱান, এস্পিৰিন হৈছে এটা অপশ্যন এ এণ্টিবায়'টিক, অপশ্যন বি এণ্টিপাইৰেটিক, অপশ্যন চি এণ্টিছেপ্টিক আৰু অপশ্যন ডি ইয়াৰ এটাও নহয়। ইয়াৰ উত্তৰ হৈছে অপশ্যন বি এণ্টিপাইৰেটিক। কুৱেশ্যন টু, তলত উল্লেখ কৰা কোনটোৱে মগজুৰ ক্ৰিয়া দুৰ্বল কৰি তোলে আৰু ঠাণ্ডা অনুভৱ আৰু আৰাম আৰু তন্দ্ৰালক কৰায়? অপশ্যন এ মৰফিন, অপশ্যন বি ভেলিয়াম, অপশ্যন চি এম ফিটা মাইনাছ আৰু অপশ্যন ডি হাচিছ। ইয়াৰ উত্তৰ হৈছে অপশ্যন বি ভেলিয়াম। কুৱেশ্যন থ্ৰী, এণ্টি চিৰামত কি থাকে? অপশ্যন এ এণ্টিজেন থাকে, অপশ্যন বি লিউকোচাইটছ, অপশ্যন চি এণ্টিবডি আৰু অপশ্যন ডি ইয়াৰ এটাও নহয়। ইয়াৰ উত্তৰ হৈছে এণ্টি চিৰামত অপশ্যন চি এণ্টিবডি থাকে। কুৱেশ্যন ফ'ৰ, ছাৰকোমা হ'ল কৰ্কট ৰোগৰ? অপশ্যন এ অধিচ্ছদ্য কলাৰ, অপশ্যন বি সংযোজক আৰু পেশী কলাৰ, অপশ্যন চি তেজৰ আৰু অপশ্যন ডি অন্তঃস্থকীয় কলাৰ। ইয়াৰ উত্তৰ হৈছে অপশ্যন বি সংযোজক আৰু পেশী কলাৰ। কুৱেশ্যন ফাইভ, ৰোগ বা অসুখৰ জৰিয়তে পৰোক্ষ সংস্ৰৰণ ঘটি হোৱা বেমাৰটো হ'ল? অপশ্যন এ নিদ্ৰা ৰোগ, অপশ্যন বি মেলেৰিয়া, অপশ্যন চি কলা জ্বৰ আৰু অপশ্যন ডি ওপৰৰ সকলো। ইয়াৰ উত্তৰ হৈছে অপশ্যন ডি ওপৰৰ সকলো। কুৱেশ্যন ছিক্স, অগ্নাশয় ৰসে কি পাচনত সহায় কৰে? অপশ্যন এ প্ৰটিন আৰু চৰ্বি, অপশ্যন বি প্ৰটিন আৰু শৰ্কৰা, অপশ্যন চি চৰ্বি আৰু শৰ্কৰা আৰু অপশ্যন ডি প্ৰটিন চৰ্বি আৰু শৰ্কৰা। ইয়াৰ উত্তৰ হৈছে অপশ্যন ডি প্ৰটিন চৰ্বি আৰু শৰ্কৰা। কুৱেশ্যন ছেভেন, খাদ্য শোষণ কৰাৰ কাৰ্যকৰী একক হ'ল? অপশ্যন এ ভিলাই, অপশ্যন বি বুৰ্ণাৰৰ গ্ৰন্থি, অপশ্যন চি লিভাৰ কোণৰ গুৱা আৰু অপশ্যন ডি গ্লিচাৰলৰ শোষণ। ইয়াৰ উত্তৰ হৈছে অপশ্যন এ ভিলাই। কুৱেশ্যন এইট, পাচক ৰসত থকা অনুঘটকীয় কাৰক হ'ল? অপশ্যন এ ভিটামিন, অপশ্যন বি হৰ্মন, অপশ্যন চি উৎসেচক আৰু অপশ্যন ডি নাইট্ৰেট। ইয়াৰ উত্তৰ হৈছে অপশ্যন চি উৎসেচক। কুৱেশ্যন নাইন, এস্কৰ্বিক এচিড হ'ল? অপশ্যন এ এমাইন, অপশ্যন বি এমাইট, অপশ্যন চি এলকহল আৰু অপশ্যন ডি চাইনকবল এমাইন। ইয়াৰ উত্তৰ হৈছে অপশ্যন বি এলকহল। কুৱেশ্যন টেন, মানুহৰ পাচন নলীৰ দৈৰ্ঘ্য হ'ল? অপশ্যন এ 8 ফুট, অপশ্যন বি 16 ফুট, অপশ্যন চি 24 ফুট আৰু অপশ্যন ডি 32 ফুট। ইয়াৰ উত্তৰ হৈছে অপশ্যন ডি 32 ফুট। তো আজিৰ ভিডিঅ'টোত এইখিনি আছিল। আপোনালোকে আগৰ পাৰ্টবিলাক চাই ল'ব। আৰু যদি আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'ব। ধন্যবাদ।